কণী পাৰিবৰ সময় সমাগত, সেয়েহে আটমটোকাৰিকৈ বাঁহ সজাত ব্যস্ত হৈ পৰিছে জাক জাক টুকুৰা চৰাই। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া ডুমজানত অৱস্থিত কাজিৰঙা পীঠত কেইজোপামান তামোল গছত টুকুৰা চৰাইৰ ব্যস্ততাৰ মনোমোহা দৃশ্য। মৰি দীফলুৰ পাৰত যেন বাঁহ বনোৱাৰ অঘোষিত প্ৰতিযোগিতা চলিছে টুকুৰা চৰাইৰ মাজত। সাধাৰণতে প্ৰকৃতিৰ অভিযন্তা হিচাপে অভিহিত কৰা টুকুৰা চৰাইৰ বাঁহ বনোৱাৰ কৌশল অতি আকৰ্ষণীয়, কিয়নো আন চৰাইৰ তুলনাত টুকুৰা চৰাইৰ বাঁহ বনোৱাৰ পদ্ধতি পৃথক। একেজোপা গছতে মতা আৰু মাইকী টুকুৰাৰ বাবে নিৰ্মাণ কৰা হয় পৃথক বাঁহ। মাইকী টুকুৰাৰ বাঁহটোত কণী পাৰিবলৈ থাকে সুন্দৰ ব্যৱস্থা। তামোল নাৰিকল গছত একেলগে ওলমি থকা বাঁহবোৰে সহজে দৃষ্টি আকৰ্ষণ কৰে সকলোৰে। কিন্তু দুৰ্ভাগ্যজনকভাৱে পূৰ্বে গাঁৱে ভূঞে সততে দেখিবলৈ পোৱা টুকুৰা চৰাইৰ ক্ৰমে হ্ৰাস পাইছে সংখ্যা। প্ৰকৃতিপ্ৰেমীৰ মতে উপযুক্ত পৰিৱেশ আৰু তামোল নাৰিকলৰ দৰে গছ কমি যোৱাতেই ইয়াৰ অন্যতম কাৰণ। এই ক্ষেত্ৰত প্ৰকৃতিত টুকুৰা চৰাইৰ সংৰক্ষণৰ সজাগতা সৃষ্টিৰ প্ৰয়োজনীয়তা আছে। ইফালে শ শ টুকুৰা চৰাইৰ বাঁহ নিৰ্মাণ কৰি থকা পৰিৱেশ উপভোগ কৰিছে ছাত্ৰ ছাত্ৰীৰ লগতে বহুজনে। হয়, এইটো একেবাৰে সত্য কথা। সৰুতে যেতিয়া আমাৰ বৰসবাহ ভাওনা শেষ হয় আৰু বৰসবাহত আমি যেতিয়া ৰজা মহাৰজাই মুকুটবিলাক পিন্ধে, তাৰ ঠিক বৰসবাহৰ পিছতেই আচলতে টুকুৰা চৰাইৰ বাঁহবিলাক বতাহত তললৈ সৰি পৰে আৰু আমি সেই ভাওনাৰ কথাখিনি স্মৃতি ৰোমন্থন কৰি সেই টুকুৰা চৰাইৰ বাঁহৰ সেইডাল কাটি আমি মুকুট হিচাপে ব্যৱহাৰ কৰিছিলোঁ, সেয়া মনত পৰে। সেইকণ সময়ত আচলতে টুকুৰা চৰাই সুলভ হৈ পৰিছিল, টুকুৰা চৰাইৰ বাঁহ আমি দেখা পাওঁ। কিন্তু বৰ্তমান আমাৰ নতুন প্ৰজন্মৰ বাবে মানে টুকুৰা চৰাইৰ বাঁহটো দুৰ্লভ হৈ পৰিছিল। কিন্তু সুখৰ বিষয় এইটোৱেই যে আজি কেইবছৰমানৰ পৰা কাজিৰঙাত আমি পুনৰ টুকুৰা চৰাই বাঁহ সজা আমি দেখা পাইছোঁ বা টুকুৰা চৰাইক আমি আকৌ পুনৰ দেখা পাইছোঁ, আৰু ই সঁচাকৈয়ে কাজিৰঙাৰ বাবে এটা সুখবৰ। আৰু এনেকৈ বিভিন্ন চৰাই আমাৰ মাজৰ পৰা বিলুপ্তিৰ পথত আৰু পুনৰ যেতিয়া আমি টুকুৰা চৰাইক আমি দেখা পাইছোঁ, সি আচলতে নিশ্চয় আমি কিদৰে তেওঁলোকক সংৰক্ষণ কৰিব লাগে তাৰ কথা আমি নিশ্চয় চিন্তা কৰাটো উচিত। হয়, টুকুৰা চৰাইক আচলতে উইভাৰ্ছ বাৰ্ড বা ইংলিছত উইভাৰ্ছ বাৰ্ড বা বহুতে ইঞ্জিনিয়াৰ বাৰ্ড বুলিও কয়। মানে টুকুৰা চৰাই যি ধুনীয়াকৈ নিজৰ বাঁহটো মানে তাঁতশালত বোৱা কাপোৰৰ নিচিনাকৈ ইমান ধুনীয়াকৈ চিলাই পেলাই নিজৰ বাঁহটো প্ৰস্তুত কৰে, আৰু বাঁহটো মানে এটা সাংঘাতিক ধৰণৰ ডিজাইনৰ, যিহেতু মুখখন চৰাইটো তলফালৰ পৰা সোমায় আৰু তামোলৰ পাতত বিশেষকৈ তামোলৰ গছত আমি বিশেষকৈ দেখা পাওঁ, মানে তাত ওলমি থাকে। গতিকে ই এটা বৰ সুন্দৰ মানে কৌশল আচলতে তেওঁলোকৰ এটা গুণ টুকুৰা চৰাইৰ, আৰু সেইকাৰণে চাগে তাক ইঞ্জিনিয়াৰ বাৰ্ড বুলিও বহুলোকে ক'ব খোজে। এইটো সঁচাকৈ শুভ লক্ষণ। মই কৈছোঁ ইতিমধ্যে বৰ্তমান সময়ত দুৰ্লভ হৈ পৰা একদৃশ্য টুকুৰা চৰাইৰ বাঁহ, যিকণ আমি যেতিয়া কিশোৰ অৱস্থাত আছিলোঁ তেতিয়া আমাৰ বাবে সুলভ আছিলে,
কিন্তু তার মাজতে এটা সময় আমি কিন্তু টুকুরা চৰাই বাহ আমি দেখা পোৱা নাছিলোঁ, পুনৰ দেখা পোৱা গৈছে। সেইকাৰণে ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটা নিশ্চয় আৰু এটা কথা, এইকাৰণেও আচলতে ছাত্ৰ ছাত্ৰীসকলে সেই বাঁহটো চাবলৈ যাব লাগে। যেতিয়া আমি চৰাই চিনি পাম বা জীৱ জন্তুক আমি চিনি পাম, তাৰ নামটো আমি জানিম, তেতিয়াই কি হ'ব, এটা আত্মিক সম্বন্ধ গঢ় লৈ উঠে। আৰু যেতিয়ালৈকে আমি তাক চিনি নাপাম তেতিয়ালৈকে কিন্তু আমি আমাৰ আত্মিক সম্বন্ধটো গঢ় লৈ নুঠে। আৰু তাৰ কাৰণেই আচলতে বহু ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলো সংৰক্ষণৰ পৰা দূৰত থাকে। গতিকে সেইটো এটা আনন্দৰ বিষয় যে ছাত্ৰ ছাত্ৰীসকলে সেই টুকুৰা চৰাই চাবলৈ গৈছে, টুকুৰা চৰাই কেনেকৈ বাঁহ সাজে সেয়া চাবলৈ গৈছে। আৰু তেতিয়া নিঃসন্দেহে কিন্তু তেওঁলোকে অনাগত দিনবোৰত টুকুৰা চৰাইৰ নিশ্চয় অনিষ্ট সাধন নকৰে।